তো স্বাগতম সকলোকে আজি ভিডিওটোলে। তো আজি আমি এইটো ভিডিওত বৰ্গ আৰু বৰ্গমূল চেপ্টাৰ দুটা অংক বিশিষ্ট সংখ্যাৰ বৰ্গ নিৰ্ণয় কৰা স্তম্ভ পদ্ধতিৰ বিষয়ে আলোচনা কৰিম। তো ইয়াৰ পিছত আমি বহুতখিনি বস্তু আলোচনা কৰিম। তো ফাৰ্ষ্ট আমি আলোচনা কৰোঁ দুটা অংক বিশিষ্ট সংখ্যাৰ বৰ্গ নিৰ্ণয় কৰা স্তম্ভ পদ্ধতি। এতিয়া স্তম্ভ পদ্ধতি মানে কি হয় চাৰ তোমালোকে? তো যেতিয়া আমি দুটা অংক বিশিষ্ট সংখ্যাৰ বৰ্গ নিৰ্ণয় কৰিম, ইয়াৰ আগত আমি বৰ্গ নিৰ্ণয় কৰা অভেদ ব্যৱহাৰ কৰি পেলাই কেনেকৈ বৰ্গ নিৰ্ণয় কৰিব লাগে আমি সেইটো বিষয়ে পঢ়ি আহিছোঁ। চ' ইয়াত আমি দুটা অংক বিশিষ্ট সংখ্যাৰ বৰ্গ নিৰ্ণয় কৰা স্তম্ভ পদ্ধতিৰ বিষয়ে আলোচনা কৰিম। তো স্তম্ভ পদ্ধতিটো কেনেকুৱা হয় চাৰ? স্তম্ভ পদ্ধতিৰ যোগেদি যেতিয়া আমি দুটা অংক বিশিষ্ট সংখ্যা যেতিয়া বৰ্গ নিৰ্ণয় কৰিম, আমাক তিনিটা স্তম্ভ লাগিব। কেইটা স্তম্ভ লাগিব? তিনিটা স্তম্ভ লাগিব। তো ফাৰ্ষ্ট স্তম্ভ, ছেকেণ্ড স্তম্ভ আৰু থাৰ্ড স্তম্ভ। অৰ্থাৎ আমাক কেইটা স্তম্ভ লাগিব? তিনিটা স্তম্ভ লাগিব। তিনিটা স্তম্ভত আমি কি কৰিম? যিটো সংখ্যা আমাক বৰ্গ উলিয়াব দিব, সেই সংখ্যাটো আমি তিনিটা স্তম্ভত ভাগ কৰিম। তো সেই সংখ্যাটো, অৰ্থাৎ দুটা অংক বিশিষ্ট যেতিয়া সংখ্যা এটা যেতিয়া আমাৰ স্তম্ভ পদ্ধতিৰে যেতিয়া বৰ্গ নিৰ্ণয় কৰিব দিব, তো সেই সংখ্যাটোক আমি কেনেকৈ তিনিটা ভাগত ভাগ কৰিম চালোঁ। এতিয়া প্ৰথম যিটো স্তম্ভ হ'ব সেই স্তম্ভটোক আমি কি ক'ম? এক্স স্কোৱাৰ বুলি ক'ম। ছেকেণ্ড যিটো স্তম্ভ হ'ব সেই স্তম্ভত হ'ব টু এক্স স্কোৱাৰ, আৰু তৃতীয় যিটো স্তম্ভ হ'ব সেই স্তম্ভত হ'ব ৱাই স্কোৱাৰ। কি কৈছোঁ কথাটো বুজি পোৱা হৈছেনে? প্ৰথম যিটো স্তম্ভ হ'ব সেইটো হ'ব এক্স স্কোৱাৰ, দ্বিতীয় যিটো স্তম্ভ হ'ব সেই স্তম্ভত হ'ব টু এক্স ৱাই, আৰু তৃতীয় যিটো স্তম্ভ হ'ব সেই স্তম্ভত হ'ব ৱাই। যদি চোৱা যে প্ৰথম স্তম্ভটো এক্স স্কোৱাৰ, দ্বিতীয় স্তম্ভটো টু এক্স স্কোৱাৰ, তৃতীয় স্তম্ভটো ৱাই স্কোৱাৰ, এতিয়া এইটো এটা অভেদ সূত্ৰত পাওঁ যেন তোমাৰ লাগিছেনে? যে এক্স স্কোৱাৰ প্লাছ টু এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ, এনেকুৱা এক্স স্কোৱাৰ প্লাছ টু এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ। চ' এইটো সমান কি আছিল তেতিয়াহ'লে? এক্স প্লাছ ৱাই তাৰ হোল স্কোৱাৰ, হয়নে? তো এক্স প্লাছ ৱাই এটা হোল স্কোৱাৰ। গতিকে ইয়াতো আমাৰ যেতিয়া স্তম্ভ পদ্ধতি যেতিয়া ব্যৱহাৰ কৰিম, এই তিনিটা পদে ব্যৱহাৰ কৰিছে। চোৱা, এক্স স্কোৱাৰ টু এক্স ৱাই প্লাছ ৱাই স্কোৱাৰ, তো এক্স স্কোৱাৰ টু এক্স ৱাই ৱাই স্কোৱাৰ, তো এক্স স্কোৱাৰ টু এক্স ৱাই ৱাই স্কোৱাৰ। এটা দুটা অংক বিশিষ্ট যেতিয়া এটা সংখ্যাক মই ইয়াত কেনেকৈ ভাঙিম চালোঁ? ধৰি লওঁ আমি এটা সংখ্যা লৈছোঁ, ধৰি লওঁ এটা আমি সংখ্যা লৈছোঁ 57 লৈছোঁ যেনিবা, মানে এইটো দুটা অংক বিশিষ্ট সংখ্যা মানে 57টো। চ' ইয়াক যদি আমাক যদি কয় যে স্তম্ভ পদ্ধতিয়ে বৰ্গ নিৰ্ণয় কৰা, তেনেহ'লে ইয়াক যদি আমাক স্তম্ভ পদ্ধতি যদি বৰ্গ নিৰ্ণয় কৰিব যদি দিয়ে, তো কেইটা অংক আছে? দুটা অংক আছেনে? দুটা অংক বিশিষ্ট এটা একক অংক, এটা দহক অংক। চ' আমি দহক অংকটোক আমি এক্স বুলি ধৰি ল'ম, আৰু একক অংকটোক আমি কি বুলি ল'ম? ৱাই বুলি ল'ম। কথাটো বুজি পাইছেনে? কাৰণ কি আছে আমাৰ এক্স স্কোৱাৰ ৱাই স্কোৱাৰ আছেনে? চ' দহক অংকটোক মই কি ধৰা তোমালোকে এক্স বুলি ধৰি লোৱা, আৰু একক অংকটোক মানে কি হয় ৱাই বুলি ধৰিলোঁ। এতিয়া ৱাই কি আছে? তিনি নম্বৰ স্তম্ভত ৱাই স্কোৱাৰ আছেনে? চ' ৱাই থাৰ্ড কি আছে? ছেভেন আছে। তাৰমানে এইটো কি হ'ব তেতিয়াহ'লে? ছেভেন স্কোৱাৰ হ'ব। কথাটো বুজি পাইছেনে? তিনি নম্বৰ স্তম্ভত কি আছে? তিনি নম্বৰ স্তম্ভত ৱাই স্কোৱাৰ আছে, আৰু ৱাইক মানে আমি কি লৈছোঁ? সাত লৈছোঁ, হয়নে? সাতটোক মই ৱাই বুলি উঠিছোঁ, গতিকে ৱাই স্কোৱাৰ হ'ল। তাৰপিছতে প্ৰথম স্তম্ভত কি আছিল? এক্স আছিল। তো এক্স মানে ইয়াত কি হয়? এক্স আমি পাঁচটোক আমি কি বুলি লৈছোঁ? এক্স বুলি লৈছোঁনে? তো প্ৰথম স্তম্ভত এক্স স্কোৱাৰ আছিল, আৰু এক্স মানে যদি ফাইভ হয় তেনে এক্স স্কোৱাৰ হ'লে কি হ'ব তেতিয়া? ফাইভ স্কোৱাৰ হ'ব, কাৰণ এক্স মানে পাঁচ লৈছোঁ, এক্স স্কোৱাৰ মানে ফাইভ স্কোৱাৰ হ'ব। আৰু দুই নম্বৰ স্তম্ভত কি আছিলে? টু এক্স হয়, অৰ্থাৎ দুইৰ লগত কি পোৱা হ'ব তেতিয়াহ'লে? দুইৰ লগত এক্স পোন হ'ব, এক্স মানে কিমান হ'ব? পাঁচ, আৰু তাৰ লগত কি পোন হ'ব? ৱাই হ'ব, ৱাই পোন হ'ব। তো ৱাই মানে কিমান হ'ব? সাত, গতিকে টু ইনটু ফাইভ ইনটু ছেভেন, আৰু এইটো পোন কৰিলে কিমান হ'ব চাই লোৱা? পাঁচ দুগুণ দহ, দহ সাত গুণ কিমান হ'ব? সত্তৰ হ'ব। কথাটো বুজি পাইছেনে? পাঁচ দুগুণ দহ সাত গুণ সত্তৰ। চ' আমি পঁচিছ স্কোৱাৰ সমান কি পালোঁ? পঁচিছ, পাঁচ স্কোৱাৰ সমান পঁচিছ পালোঁ, আৰু সাত স্কোৱাৰ সমান আমি কি পালোঁ? ফৰ্টি নাইন পালোঁ। চ' নিশ্চয় জেগাটো তোমালোকে বুজি পাইছা এইখিনিকে। চ' তোমালোকে এক্স স্কোৱাৰ ৱাই স্কোৱাৰ টু এক্স ৱাই এই মেথডটো তোমালোকে চাই বুজি পাইছা যে ফিফটি ছেভেনক মই এটা এক্স, ফিফটি ছেভেনক মই দহক স্থানৰ আগত এক্স বুলি ধৰিলোঁ, একক স্থানৰ আগত ৱাই বুলি ধৰিলোঁ, তিনি নম্বৰ স্তম্ভত ৱাই স্কোৱাৰ আছে, গতিকে ৱাই স্কোৱাৰ মানে ছেভেন, ছেভেন স্কোৱাৰ মানে ফৰ্টি নাইন। প্ৰথম স্তম্ভত এক্স স্কোৱাৰ আছে, এক্স মানে ফাইভ, ফাইভ স্কোৱাৰ মানে পঁচিছ, আৰু দ্বিতীয় স্তম্ভত কি আছে? টু এক্স ৱাই, টু ইনটু এক্স মানে কিমান? প্লাছ, আৰু ৱাই মানে ছেভেন, টু ইনটু ফাইভ ইণ্টু ছেভেন মানে কিমান? সত্তৰ হ'ল। এতিয়া ইয়াৰ পৰা আমি তেতিয়া ইয়াত অৰ্থাৎ ফিফটি ছেভেন, ফিফটি ছেভেনৰ বৰ্গ লাগে, তাৰমানে ফিফটি ছেভেনটোত কি কৰিব লাগিব? স্কোৱাৰ কৰিব লাগিব, সেইটোৱে ফিফটি ছেভেনৰ বৰ্গ হ'ব। আমাৰ লাগেনে ফিফটি ছেভেনৰ বৰ্গ মানে কিমান? ফিফটি ছেভেনৰ স্কোৱাৰ। তো ফিফটি ছেভেনৰ স্কোৱাৰ মানে কি হ'ব আমি কেনেকৈ দিম চোৱা? দিয়ে সেইখিনিকে তোমালোকে নিশ্চয় বুজি পাইছা চাগে। তো আমাৰ তৃতীয় স্তম্ভত কি আছিলে? ফৰ্টি নাইন আছে। তৃতীয় স্তম্ভত আমি কিবা কি পালোঁ? ফৰ্টি নাইন পালোঁ, আৰু দ্বিতীয় স্তম্ভত কি পালোঁ? সত্তৰ পালোঁ, প্ৰথম স্তম্ভত কি পালোঁ? আমি পঁচিছ পালোঁ। এতিয়া তৃতীয় স্তম্ভ আমি আৰম্ভ কৰিম। চ' তৃতীয় স্তম্ভ আমি কেনেকৈ আৰম্ভ কৰিম চোৱা? তো তৃতীয় স্তম্ভত আমি কিমান পালোঁ? ফৰ্টি নাইন পালোঁ। ফৰ্টি নাইনৰ একক স্থানত আঠটানি দিয়ে, তো একক স্থানত কি আছে? চাৰি আছে, একক স্থান ন আছেনে? চ' একক স্থান অংশটো বাদ দি দহক, একক স্থান অংশটো বাদ দি বাকী কি কি অংক আছে? চাৰি আছে। সেই চাৰিটো মই কি কৰি দিম? সেই দহক কি বুলি কয়, দ্বিতীয় স্তম্ভত যিটো সত্তৰ আছে, তো সত্তৰ লগত মই যোগ কৰি দিম চাৰিটো। কথাটো বুজি পাইছানে? সত্তৰ লগত মই কি কৰিলোঁ? চাৰিটো যোগ কৰিলোঁ। সত্তৰ লগত চাৰিটো যোগ কৰিলে কিমান হ'ব? তো ছেভেন্টি ফ'ৰ হ'ব। কি কৈছোঁ নিশ্চয় চাগে তোমালোকে বুজি পাইছা? তো দেখি কিমান? ফৰ্টি নাইন, ফৰ্টি নাইনক কি ল'লোঁ মই? একক স্থান অংকটো মাছ দিলোঁ, আৰু বা একক স্থান অংকটো বাদ দি পেলাই বাকী যিটো অংক থাকিব সেই অংকটো মই দহক স্থান অংক কি কয় দ্বিতীয় স্তম্ভটোৰ লগত যোগ দিম। দ্বিতীয় স্তম্ভত কি পালোঁ? সত্তৰ পালোঁ, সত্তৰ লগত মই চাৰি যোগ কৰিলোঁ। এতিয়া যোগ কৰাৰ পিছত মই কিমান পালোঁ? ছসত্তৰ পালোঁ। ছসত্তৰ যদি চাওঁ, ছসত্তৰ একক স্থানত কি আছে? চাৰি আছে। তো একক স্থানৰ অংকটো বাদ দি বাকী যিমান অংক থাকিব সেই অংকটো বা অংক হওক বা সংখ্যা হওক, একক স্থানৰ অংক বাদ দি কেতিয়াবা এফালে দুটা সংখ্যা থাকিব পাৰে বা দুটা অংক থাকিব পাৰে, গতিকে একক স্থান অংক বাদ দি পেলাই বাকী যিমানটা অংক থাকিব সেই অংকটো বাকী সংখ্যাটো মই প্ৰথম প্ৰথম স্তম্ভত থকা সংখ্যাটোৰ লগত যোগ দি দিম। তো প্ৰথম স্তম্ভত কি পালোঁ? পঁচিছ পালোঁ নে? চ' পঁচিছৰ লগত কি যোগ কৰিলে? সাত যোগ হ'ব। তো সাতটো যোগ কৰি দিয়া পঁচিছ সাত কিমান হ'ব? বত্ৰিছ।
কি হৈছে কথাটো নিশ্চয় চাগে বুজি পাইছা কেনেকৈ কৈছোঁ আমি যে প্ৰথম স্তম্ভৰ একক স্থান অংকটো পাতি যিটো অংক থাকিব সেই অংকটো মই দ্বিতীয় স্তম্ভত যিটো সংখ্যা আছে তাৰ লগত যোগ কৰি দিলোঁ যোগ কৰি মই ছশটো পালোঁ ছশটো মই একক স্থান অংকত পাতি বাকী যিটো অংক থাকিব সেই অংকটো মই প্ৰথম স্তম্ভৰ লগত যোগ কৰি দিলোঁ প্ৰথম স্তম্ভত পঁচিছ আছিলে তাৰ লগত মই সাত যোগ কৰিলোঁ এতিয়া মই চাওক ক'ত ক'ত মই তলত আটা কি কয় মই প্ৰথম তৃতীয় স্তম্ভ দ্বিতীয় স্তম্ভ দুইটা সংখ্যাৰে মই কি কৈছোঁ একক স্থানত আগ দিছোঁ একক স্থানৰ তলত আস্থানি দিছোঁ নে অৰ্থাৎ একক স্থানত আস্থানি অৰ্থটো কি যে মই তৃতীয় স্তম্ভ পাওঁ দ্বিতীয় স্তম্ভ পৰা মই একক স্থান অংকটো ল'ম আৰু বাকী প্ৰথম স্তম্ভত প্ৰথম স্তম্ভত মই যিটো সংখ্যা পালোঁ যোগ কৰাৰ পিছত কিমান বত্ৰিছ পালোঁ সেইটো মই গোটেইটো ল'ম অৰ্থাৎ মই যদি ফিফটি ছেভেনত যদি স্কোৱাৰ কৰোঁ তেনেহ'লে কি হ'ব দাদা থাৰ্টি টু এফালে পাব ফ'ৰ ইফালে পাব নাইন অৰ্থাৎ ফিফটি ছেভেনৰ স্কোৱাৰ কিমান হ'ব দাদা থাৰ্টি টু ফৰ্টি নাইন তিনি হাজাৰ দুশ চৌৱন্ন তো নিশ্চয় চাগে তোমালোকে বুজি পাইছা এইটো তো যদি বুজি পাইছা তেনেহ'লে ভিডিঅ' এটা লাইক কৰিবা আৰু তোমালোকে এবাৰ নিজে এটা নিজে যেতিয়া এটা সংখ্যা লৈ পেলাই যেতিয়া প্ৰেক্টিছ কৰি চাবা আৰু খৰচ হৈ যাব তো আৰু এটা আমি প্ৰেক্টিছ আৰু এটা আমি সংখ্যা লৈ ধৰিলোঁ আমি এটা ডাঙৰ সংখ্যা লৈ কিমান এইটটি ছেভেন ল'লোঁ চ' এইটটি ছেভেনত কি লাগে আমাক বগ স্তম্ভ পদ্ধতিৰে কি কৰিব লাগে বগ নিৰ্ণয় কৰিব লাগে এতিয়া প্ৰথম স্তম্ভত কি থাকে এক্স স্কোৱাৰ থাকে দ্বিতীয় স্তম্ভত কি থাকে টু এক্স ৱাই আৰু তৃতীয় স্তম্ভত থাকে ৱাই স্কোৱাৰ গতিকে আমি তিনিটা স্তম্ভ ল'লোঁ নিশ্চয় বুজি পাইছা এইখিনি এতিয়া এইটটি ছেভেন যিহেতু এইটটি ছেভেনৰ বগলে হ'ব দিছে এইটটি ছেভেনত যদি স্তম্ভ পদ্ধতিটো বগলে হ'ব দিয়ে তো এইটটি ছেভেনত যদি মই এক্স ৱাই ভাগোঁ তো এইটটি ছেভেন এইটটি ছেভেনত যদি মই দহক অংকটো যদি এক্স লওঁ তো একক অংকটো কি হ'ব ৱাই হ'ব আৰু ৱাই স্কোৱাৰ মানে কি হ'ব ৱাই থাৰ্ট ছেভেন তো ছেভেন স্কোৱাৰ হ'ব তো ছেভেন স্কোৱাৰ মানে কিমান হ'ব তেতিয়াহ'লে ছেভেন স্কোৱাৰ মানে ফৰ্টি নাইন হ'বনে ছেভেন স্কোৱাৰ মানে কিমান ফৰ্টি নাইন হ'ব আৰু এক্স স্কোৱাৰ মানে এক্স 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 অকণমান কি হৈছে আঠ হৈছে গতিকে দহক স্থান অংকটো এক্স লৈ দিব লাগে তো আমি এক্স ল'লোঁ তো আঠ মানে কিমান এইট স্কোৱাৰ বুজি পাইছা নহয়তো আৰু মাজত কি আছে টু এক্স মানে দুই পূৰণ আঠ এক্স মানে কিমান এইট আৰু ৱাই মানে কিমান ছেভেন বুজি পাইছা নিশ্চয় ছেভেন স্কোৱাৰ মানে কিমান ফৰ্টি নাইন এইট স্কোৱাৰ মানে কিমান ছিক্সটি ফ'ৰ আৰু দুপোন কৰিলে কিমান হ'ব আন সাত গুণ ছাপন্ন হ'ব ছাপন্ন লগত দুই গুণ কৰিলে কিমান হ'ব ছয় দুগুণ বাৰ দুই কৰিব পাঁচ গুণ দহ দহকে নিশা অৰ্থাৎ এশ বাৰ হ'বনে কিমান হ'লে এশ বাৰ তো নিশ্চয় বুজি পাইছা এতিয়া আমি কি কৰিম চোৱা এতিয়া আমি কি কৰিম ছেভেন্টি নাইন স্কোৱাৰ ফৰ্টি নাইন পালোঁ তো হ'ল প্ৰথম তৃতীয় স্তম্ভ আছিল সেইটো ফাৰ্ষ্ট স্তম্ভ দ্বিতীয় স্তম্ভ তৃতীয় স্তম্ভ তৃতীয় স্তম্ভ মই কোনটো ল'ম খালি একক স্থান অংকটো ল'ম একক স্থান অংকটো লৈ বাকী যিটো অংক থাকিব বাকী এটা অংক আছে চাৰিটো চাৰিটো মই দ্বিতীয় স্তম্ভৰ লগত যোগ কৰি দিম ইয়াৰ লগত মই যোগ কৰিলোঁ তো চাৰিটো যেতিয়া মই এশ বাৰ লগত যোগ কৰিলোঁ কিমান হ'ম এশ ষোল্ল পাম নে তো এশ ষোল্ল যেতিয়া পাম মই এশ ষোল্ল মই কি ল'ম অকল একক স্থান অংকটোৱে ল'ম একক স্থান অংকটো একক স্থান অংকটো মই আস্থান দিলোঁ একক স্থান অংকটো আস্থানৰ পিছত বাকী কি অংক থাকিলে দুটা অংক থাকিলে একে কথাত এঘাৰ থাকিলে এঘাৰ সংখ্যাটো থাকিলে সেই এঘাৰটো মই তৃতীয় স্তম্ভৰ লগত যোগ কৰি দিম প্ৰথম স্তম্ভৰ লগত যোগ কৰিম প্ৰথম দুইটা দ্বিতীয় প্ৰথম স্তম্ভৰ লগত যোগ কৰিলোঁ যোগ কৰি কিমান পালোঁ মই চাৰি একে পাঁচ ছয় একে কিমান পঁয়সত্তৰ ছয় একে সাত হাজাৰ পঁয়সত্তৰ পালোঁ বুজি পাইছা নিশ্চয় এতিয়া মই কাৰ বগ উলিয়াব দিছিলে আমাক বগটো উলিয়াব দিছিলে এইটটি ছেভেনৰ বগ উলিয়াব দিছিলে নে চ' এইটটি ছেভেন স্কোৱাৰ তো এইটটি ছেভেন স্কোৱাৰ কি হ'ব তৃতীয় প্ৰথম স্তম্ভৰ পৰা গোটেইকেইটা সংখ্যা হ'ব প্ৰথম স্তম্ভত গোটেইকেইটা সংখ্যা মানে প্ৰথম স্তম্ভত কি পালোঁগৈ আমি পঁয়সত্তৰ পালোঁ নে চ' প্ৰথম স্তম্ভৰ পৰা কি হ'লে পঁয়সত্তৰ আহিলে দ্বিতীয় স্তম্ভৰ পৰা অকল একক স্থান অংক দিব একক স্থান অংকটো কি ছয় আৰু তৃতীয় স্তম্ভৰ পৰা কি হ'ব একক স্থান অংক দিব একক স্থান অংকটো কি ন অৰ্থাৎ এইট ছেভেন ফাইভ ছিক্স নাইন তো নিশ্চয় চাগে তোমালোকে বুজি পাইছা স্তম্ভ পদ্ধতিয়ে বৰ্গ নিৰ্ণয় কৰা যদি বুজি পাইছা তোমালোকে এটা অংক তোমালোকে নিজে কৰিবা সেইটো হৈছে তোমালোকৰ এইটটি ফ'ৰ এইটো তোমালোকে স্তম্ভ পদ্ধতিয়ে বৰ্গ উলিয়াবা এতিয়া আমি পিছলৈ আগবাঢ়ো চ' এতিয়া আমি আলোচনা কৰোঁ পাইথাগোৰাছ ত্ৰয়ৰ বিষয়ে পাইথাগোৰাছ ত্ৰয় অৰ্থাৎ ত্ৰয় মানে তোমালোকে এটা বস্তু বুজিব পাইথাগোৰাছ ত্ৰয় মানে কি পাইথাগোৰাছ নামৰ পাইথাগোৰাছৰ এটা সূত্ৰ আছিলে সমগণি ত্ৰিভুজৰ ক্ষেত্ৰত তো সেই সমগণি ত্ৰিভুজৰ সূত্ৰটো বা পাইথাগোৰাছ ত্ৰয়ৰ ধাম ৰৈছে ত্ৰয় মানে তিনিটা চ' ত্ৰয় মানে তিনিটা অৰ্থাৎ তিনিটা সংখ্যা এতিয়া পাইথাগোৰাছ ত্ৰয় মানে কোনদিনা সংখ্যাক আমি পাইথাগোৰাছ ত্ৰয় বুলি ক'ম সেইটোৱে এতিয়া পাইথাগোৰাছ ত্ৰয় বুলি ক'লে তোমালোকে বুজি পাবা তোমালোকে চাবা যে পাইথাগোৰাছ এজন কি আছিলে গণিতজ্ঞ আছিলে তেওঁ কিছু সমগণি ত্ৰিভুজৰ পৰা এটা সূত্ৰ আৱিষ্কাৰ কৰিছিলে সমগ্ৰিত পূজাৰ পৰা এটা সূত্ৰ আৱিষ্কাৰ কৰিছিলে আৰু সেই সূত্ৰটোৰ মতে তিনিটা সংখ্যাই আৰু সেই তিনিটা সংখ্যাকে আমি কি ক'ম পাইথাগোৰাছ ত্ৰয় বুলি ক'ম যেনে ধৰি লওক আমি যদি চাওঁ সমগণি ত্ৰিভুজৰ ক্ষেত্ৰত ধৰি লওক এটা সমগণি ত্ৰিভুজ সমগ্ৰিত ত্ৰিভুজ মানে তোমালোকে জানে যে যিবিলাক ত্ৰিভুজ এটা কোনো নব্বৈ ডিগ্ৰী তাক কি বুলি কয় সমগণি ত্ৰিভুজ বুলি কয় তো এ বি চি এইটো এটা সমগণি ত্ৰিভুজ তো এইটো কোনো নব্বৈ ডিগ্ৰী চ' এইটো সমগণি ত্ৰিভুজ বুলি ক'ব যদি এইটো যদি সমগণি ত্ৰিভুজ হয় সমগণি ত্ৰিভুজত তিনিডাল বাহু থাকে আৰু তিনিডাল বাহু নাম থাকে এডাল লম্ব এডালকৈ লম্ব বুলি ক'ব এডাল তললৈ থকা নিচিনা আছে ভূমি বুলি ক'ব আৰু এডাল হ'ব অতিভুজ এই চিডাল কি হ'ব অতিভুজ আৰু চবতকৈ ডাঙৰ বাহুডালৰ বাহুডালক কি বুলি কয় সমগণি ত্ৰিভুজ আটাইতকৈ ডাঙৰ বাহুডালক কি বুলি কয় অতিভুজ বুলি কয় বা ইংৰাজীত হাইপোটেনাছ বুলি কয় সেইকাৰণে এইচ দি পেলাই বুজায় আৰু লম্বডালক কি বুলি কয় পাৰপেণ্ডিকুলাৰ সেইকাৰণে পি দি পেলাই বুজায় ভূমিডালক কি বুলি কয় বেছ বেছ সেইকাৰণে কি দি পেলাই বুজায় বি দি পেলাই বুজায় তো বুজি পাইছা নহয় চ' ইয়াৰ পৰা পাইথাগোৰাছ এটা সূত্ৰ উলিয়াইছিলে কি সূত্ৰ উলিয়াইছিলে যে অতিভুজডাল স্কোৱাৰ কৰিলে অতিভুজ মানে এডাল এ চিডাল অতিভুজডাল স্কোৱাৰ কৰিলে সেই স্কোৱাৰটো কাৰ সমান হ'ব বাকী যিদুটা বাহু থাকিব সেই বাহু দুটা স্কোৱাৰ যোগফলৰ সমান হ'ব চ' বাকী কি বাহু থাকিলে বাকী থাকিলে লম্ব থাকিলে লম্ব মানে কি পি আছোঁ পি স্কোৱাৰ আৰু তাত আৰু থাকিলে কি ভি বি বি মানে ভূমি অৰ্থাৎ বি স্কোৱাৰ সিহঁতৰ বৰ্গ যোগফলৰ সমান কি কৈছোঁ নিশ্চয় চাগে বুজি পাইছা যে সমগণি ত্ৰিভুজৰ এইচ মানে আছিল অতিভুজ অতিভুজৰ বৰ্গ কাৰ সমান লম্ব বৰ্গ আৰু ভূমি বৰ্গ যোগফলৰ সমান এইটো কি বুলি কয় পাইথাগোৰাছ সূত্ৰ বুলি কয় এতিয়া চাই লোৱা ধৰি লোৱা
এতিয়া মই যদি চাওঁ এইচ মানে কি অতিভুজাল বুজাব বুজাব তো অতিভুজাল এটা যোগ থাকিব আৰু লম্ব মানে কি বুজাব লম্ব মানে এডাল এ বিডাল লম্ব তো ইয়াও এটা যোগ থাকিব আৰু বি চিডাল ভূমিটো ইয়াও এটা যোগ থাকিব ধৰি লৈ আমি এটা যোগ ধৰি ল'লোঁ ইয়াৰ যেনিবা তিনি ধৰিলোঁ ইয়াৰ যেনিবা আমাৰ চাৰি ধৰিলোঁ বুজি পাইছে নহয় ইয়াৰ তিনি ইয়াৰ চাৰি আৰু এইটো আমি ইচটো উলিয়াব লাগে তো ইচটো আমি কেনেকৈ উলিয়াম তেতিয়াহ'লে তোমালোকে নিশ্চয় জানো এইটো সূত্ৰ ইচটো আমি উলিয়াব লাগে তো ইচটো কিমান হ'ব তেতিয়াহ'লে এইটো কিমান লম্ব কিমান থ্ৰী স্কুৱাৰ আৰু ভূমি কিমান ফ'ৰ স্কুৱাৰ এতিয়া যোগ কৰিলে কিমান হ'ব চোৱা তেতিয়াহ'লে থ্ৰী স্কুৱাৰ মানে কিমান নাইন আৰু ফ'ৰ স্কুৱাৰ মানে কিমান ষোল্ল হ'ব হয়নে আৰু এইচ স্কুৱাৰ প্লাছ ন ষোল্ল কিমান পঁচিছ এতিয়া আমাক এইচ মান লাগে এইচ স্কুৱাৰ মান নালাগে তো ইফালে এইটো স্কুৱাৰ এইটো মই স্কুৱাৰ কৰিব পাৰিম কিয় স্কুৱাৰ কৰিম কাৰণ পাঁচৰ স্কুৱাৰ সমান পাঁচৰ বৰ্গ কিমান কিমান পঁচিছ তইতো মই কি লিখিব পাৰিম ফাইভ স্কুৱাৰ লিখিব পাৰিম কাৰণ পাঁচ পাঁচজন পঁচিছ দুইফালে স্কুৱাৰ আছেনে সমান চিহ্ন দুইফালে স্কুৱাৰ আছে এফালে আছে ইফালে স্কুৱাৰ আছে তো স্কুৱাৰ যদি উঠাটো মই এইচ সমান কি পাই যাম পাঁচ পাই যাম অৰ্থাৎ অতিভুজ কিমান হ'ল পাঁচ বুজি পাইছা নহয় অৰ্থাৎ পাৰপেণ্ডিকুলাৰ লম্ব কিমান তিনি আৰু ভূমি কিমান চাৰি পি মানে ভূমি আৰু এইচ কিমান পাঁচ গতিকে তিনিটা সংখ্যা পালনে তিনি চাৰি পাঁচ আৰু এই তিনি চাৰি পাঁচ এই তিনিটা সংখ্যাকে কি বুলি কয় পাৰ্থক্যটো বুলি ক'ব তেতিয়াহ'লে তিনিটা সংখ্যা আমি কি বুলি ক'ম তিনি চাৰি পাঁচ আমি এই তিনিটা সংখ্যা পাৰ্থক্যটো বুলি ক'ম আৰু তেনেকুৱা বেলেগ সংখ্যা ওলাব যি তিনিটা সংখ্যা আমি পাৰ্থক্যটো বুলি ক'ম আৰু তেতিয়াহে পাৰ্থক্যটো বুলি কৈ পাৰিম যেতিয়া এই সূত্ৰটো কমপ্লিট কৰিব এই সূত্ৰটো যেতিয়া ফুলফিল কৰিব অৰ্থাৎ ইয়াত যদি চোৱা আটাইতকৈ ডাঙৰ বাহুডাল কোনডাল পাঁচ হয়নে তো পাঁচ স্কুৱাৰটো কাৰ সমান হ'ব বাকী সৰু বাহুদুটাৰ বৰ্গ যোগফল সমান হয় তিনি স্কুৱাৰ যোগ চাৰি স্কুৱাৰ তিনি স্কুৱাৰ চাৰি স্কুৱাৰ কৰিলে কিমান হ'ব আমি পঁচিছ পাওঁনে আৰু ফাইভ স্কুৱাৰ কৰিলে পঁচিছ পাম অৰ্থাৎ সৰু বাহুদুটা বৰ্গ কৰি যোগ কৰিলে ডাঙৰ বাহুটো বৰ্গ সমান হ'ব লাগিব আৰু তেতিয়া আমি সেই সংখ্যা তিনিটা কি বুলি ক'ম পাৰ্থক্যটো বুলি ক'ব পাৰিম চ' তিনি চাৰি পাঁচ এইটো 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 আছে পাৰ্থক্যটোৰ এটা উদাহৰণ বুজি পাইছা নহয় আৰু এতিয়া আমি কেনেকৈ উলিয়াম পাৰ্থক্যটোৰটো এতিয়া চাওক আমি পাৰ্থক্যটোৰ সংখ্যাকেইটা কেনেকৈ উলিয়াম ধৰি লওক তোমালোকক কুৱেশ্যন কেনেকৈ দিব যে পাৰ্থক্যটোৰ তিনিটা সংখ্যাৰ পৰা যিকোনো এটা সংখ্যা দিয়া থাকিব বাকী সেই পাৰ্থক্যটোৰ বাকী দুটা সংখ্যা দিব লাগিব ধৰি লওক আমি এটা সংখ্যা দিয়া আছে যেনিবা আঠ এটা সংখ্যা যদি এটা সংখ্যা যদি আঠ হয় ধৰি লওক পাৰ্থক্যটোৰ ভিতৰত তোমালোকে চাবা এই তিনিটা সংখ্যাৰ ভিতৰত তিনি চাৰি পাঁচ এই তিনিটা সংখ্যাটো চবতকৈ সৰু সংখ্যাটো কি তিনি আৰু চবতকৈ ডাঙৰ সংখ্যাটো কি পাঁচ যদি কয় যে আঠটো কি হ'ব চবতকৈ সৰু সংখ্যা চ' পাৰ্থক্যটো আঠটো চবতকৈ সৰু সংখ্যা তেনেহ'লে বাকী সংখ্যা দুটা হ'লে তো আমি কেনেকৈ দিয়াম তেতিয়াহ'লে চ' ইয়াৰ কাৰণে এটা সূত্ৰ আছে চাই লওঁ যে পাৰ্থক্যটোৰ আমি সংখ্যাকেইটা আমি কেনেকৈ দিয়াম ধৰি লোৱা পাৰ্থক্য সূত্ৰ পাৰ্থক্যটোৰ সংখ্যাকেইটা দিবৰ কাৰণে আমি ধৰি লওক এন ধৰি লৈছোঁ এন এটা স্বাভাৱিক সংখ্যা এন এটা কি সংখ্যা স্বাভাৱিক সংখ্যা আৰু এন এটা স্বাভাৱিক সংখ্যা যাক য'ত এনটো কি হ'ব একতকৈ ডাঙৰ হ'ব এনটো স্বাভাৱিক সংখ্যা হ'ব আৰু এনৰ মানটো কাতকৈ ডাঙৰ হ'ব একতকৈ ডাঙৰ হ'ব যদি এনৰ মানটো যদি একতকৈ ডাঙৰ হয় তেনেহ'লে পাৰ্থক্যটোৰ সংখ্যাকেইটা হ'ব এটা হ'ব টু এন এটা হ'ব এন স্কুৱাৰ মাইনাছ ওৱান আৰু এটা হ'ব এন স্কুৱাৰ প্লাছ ওৱান তো এইকেইটাক আমি কি বুলি ক'ম পাৰ্থক্যটো বুলি ক'ম এন এটা কি সংখ্যাৰ ভিতৰত চবতকৈ ডাঙৰ সংখ্যাটো হ'ব এন স্কুৱাৰ প্লাছ ওৱান কি হ'ব চবতকৈ ডাঙৰ সংখ্যাটো কি হ'ব এন স্কুৱাৰ প্লাছ ওৱান এতিয়া তোমালোকে যদি চোৱা যে থ্ৰী ফ'ৰ ফাইভ এইট এইট এই তিনিটা পাৰ্থক্যটো ইয়াৰ ভিতৰত চবতকৈ ডাঙৰ সংখ্যাটো কি ফাইভ হ'ব তাৰমানে এন স্কুৱাৰ প্লাছ ওৱানৰ সমান কি হ'ব পাঁচ হ'বনে কাৰণ এই তিনিটা ই চবতকৈ ডাঙৰ আৰু এই তিনিটা ভিতৰত চবতকৈ ডাঙৰ কোনটো হ'ব তেতিয়াহ'লে এন স্কুৱাৰ প্লাছ ওৱান গতিকে এন স্কুৱাৰ প্লাছ ওৱানটো কি হ'ব ডাঙৰ সংখ্যা আৰু সৰু সংখ্যা ইহঁতৰ ভিতৰত কোনোবা এটা হ'ব উদাহৰণ হ'লে তোমালোকে পাৰ্থক্যটোৰ আমি কেনেকৈ উলিয়াব পাৰিম আমি এটা উদাহৰণ হয় তোমালোকে ভালকৈ বুজি পাই যাবা চাই লোৱা যে এটা পাৰ্থক্যটোৰ সৰু সংখ্যাটো আঠ হ'লে পাৰ্থক্যটোৰ নিৰ্ণয় কৰা অৰ্থাৎ পাৰ্থক্যটোত আমি জানো যে কেইটা সংখ্যা থাকিব তিনিটা সংখ্যা থাকিব সেই তিনিটা সংখ্যাৰ ভিতৰত সৰু সংখ্যাটো কিমান দিছে আমাৰ আঠ দি আছে যদি সৰু সংখ্যাটো আঠ হয় তেনে পাৰ্থক্যটো নিৰ্ণয় কৰা তেনে পাৰ্থক্য মানে তিনিটা সংখ্যা ল'ব লাগে এটাটো দিয়া আছে সৰু সংখ্যাটো আঠ তো বাকী দুটা নিৰ্ণয় কৰিব লাগে তো বাকী দুটা আমি উলিয়াব লাগে তো বাকী দুটা আমি যেতিয়া উলিয়াব পাৰিম উলিয়াব পৰাৰ লগে লগে আমাৰ পাৰ্থক্যটো আমাৰ ওলাই যাব এতিয়া চাই লওঁ এতিয়া আমি অলপতে কি কৈছিলোঁ যে পাৰ্থক্যটোৰ সংখ্যাকেইটা কি কি হয় তেনে এটা হ'ব টু এন এটা এন স্কুৱাৰ মাইনাছ ওৱান এটা হ'ব এন স্কুৱাৰ প্লাছ ওৱান যদি এন এটা স্বাভাৱিক সংখ্যা হয় আৰু এন গ্ৰেটাৰ দেন যদি ওৱান হয় তেনেহ'লে এনৰ মানটো একতকৈ ডাঙৰ হ'ব লাগিব তো তেতিয়া পাৰ্থক্যটোৰ সংখ্যাকেইটা কি হ'ব টু এন এন স্কুৱাৰ মাইনাছ ওৱান আৰু কি হ'ব তেতিয়াহ'লে এন স্কুৱাৰ প্লাছ ওৱান এতিয়া ইয়াৰ ভিতৰত চবতকৈ ডাঙৰ সংখ্যাটো কোনটো হ'ব এন স্কুৱাৰ প্লাছ ওৱান কৈছোঁ যে এন স্কুৱাৰ প্লাছ ওৱানটো চবতকৈ ডাঙৰ গতিকে আঠ আঠৰ সমান বা এন স্কুৱাৰ প্লাছ ওৱান হ'বনে কাৰণ আঠটো আমাক কি বুলি কৈছে সৰু সংখ্যাটো বুলি কৈছে পাৰ্থক্যটোৰ সৰু সংখ্যাটো আমাক কি বুলি কৈছে আঠ কি কৈছে এইট বুলি কৈছে গতিকে আঠৰ সমানটো এন স্কুৱাৰ প্লাছ নহয় গতিকে আঠৰ সমান কি হ'ব তেতিয়াহ'লে হয় ইহে দুটাৰ ভিতৰত বাকী কি থাকিল দুটা সংখ্যা থাকিলে টু এন আৰু এন স্কুৱাৰ মাইনাছ ওৱান চ' এই দুটাৰ ভিতৰত কোনোবা এটা সংখ্যা কি হ'ব এই দুটাৰ ভিতৰত টু এন বা এন স্কুৱাৰ মাইনাছ ওৱান এই দুটাৰ ভিতৰত কোনোবা এটা সৰু হ'ব এতিয়া কোনটো সৰু হ'ব মই নাজানো এই দুটাৰ ভিতৰত কোনটো সৰু কেতিয়াবা সাধাৰণতে ইয়ে সৰু হয় কিন্তু এটা কণ্ডিশ্যনৰ ক্ষেত্ৰত ই কি নহওক ই কেতিয়াবা ই ডাঙৰ হৈ যায় সেই কণ্ডিশ্যনটো কি যেতিয়া তোমালোকে এনৰ মানটো যেতিয়া দুই ল'বা এনৰ মানটো যেতিয়া কি ল'বা দুই ল'বা এনৰ মানটো দুইটা লগত কিমান হ'ব চোৱা এনৰ ঠাই দুই বহ এতিয়া দুই দুগুণ চাৰি হ'বনে কি কৈছে কথাটো বুজি পাইছেনে এনৰ ঠাই যেতিয়া আমি যেতিয়া দুই বহাই দিম দুই দুগুণ কিমান হৈ যাব চাৰি আৰু এন স্কুৱাৰ মাইনাছ ওৱানত তোমালোকে যদি এনমানটো বঢ়াবা মানে এনমান কি লৈছোঁ দুই লৈছোঁ টু স্কুৱাৰ মাইনাছ ওৱান দুই দুগুণ চাৰি চাৰি পাই গ'লে কিমান হ'ব তেতিয়াহ'লে তিনি অৰ্থাৎ এন স্কুৱাৰ মাইনাছ এন স্কুৱাৰ মাইনাছ ওৱানত কিমান হ'ব তেতিয়াহ'লে মানটো এন স্কুৱাৰ মাইনাছ ওৱান নোতে আমি সংখ্যাটো কি পালোঁ তিনি পালোঁ আৰু টু এনতে কিমান পালোঁ চাৰি পালোঁ গতিকে টু এন আৰু এন স্কুৱাৰ মাইনাছ ওৱানৰ ভিতৰত কোন ডাঙৰ হ'ল তেতিয়াহ'লে টু এনটো ডাঙৰ হ'লে যে যেতিয়া সাধাৰণতে এন ইকুৱেল টু হয় তেতিয়া ই ডাঙৰ হৈ যায় ই সৰু হৈ যায় কিন্তু বাকীবিলাক ক্ষেত্ৰত সদায় ইয়ে সৰু হ'ব টু এনটো চবতকৈ কি হ'ব সৰু হ'ব আৰু ই কি হ'ব ইয়াতকৈ ই সৰু হ'ব ই ইয়াতকৈ ডাঙৰ
ডাঙৰ হ'ব, এন স্কুৱাৰ মাইনাছ ওৱানটো টু এনতকৈ ডাঙৰ হয়। কি কিছু কথা বুজি পাইছানে, বাকী তোমালোকে এনৰ সমান তিনি ল লাগিলে, তিনি ল'লেতো কিমান হ'ব, ছয় হ'ব, তিনি দুগুণ ছয়, ইয়াত তোমালোকে তিনি পাতা, থ্ৰী স্কুৱাৰ হ'ব, থ্ৰী স্কুৱাৰ মাইনাছ ওৱান মানে থ্ৰী স্কুৱাৰ নাইন, ন পাই গ'লে কিমান হ'ব, তেতিয়া আঠ হ'ব, গতিকে ইয়ে চবতকৈ সৰু। সেইকাৰণে সাধাৰণতে ইয়াকে আমি কি কওঁ, ইয়াৰ তিনিটাৰ ভিতৰত ইয়াকে আমি সৰু বুলি ধৰি লওঁ। এতিয়া তেতিয়াহ'লে কি হৈছে, পাইথাগৰ তো সৰু সংখ্যাটো আমাক আঠ বুলি কৈছেনে, সেইকাৰণে আমি ধৰোঁ টু এন, টু এন ইকুৱেল আমি কি ধৰিলোঁ, আঠ ধৰিলোঁ, বুজি পাইছা নহয়, টু এন ইকুৱেল আঠ ধৰিলোঁ। আৰু এনৰ মানটো আমি উলিয়াব পৰা, এনৰ মানটো যেতিয়া আমি যেতিয়া উলিয়াব পাৰিম, এনৰ মানটো উলিয়াব পৰাৰ লগে লগে আমি এন স্কুৱাৰ মাইনাছ ওৱান বা এন স্কুৱাৰ প্লাছ ওৱান আমি সংখ্যা দুটা, এন স্কুৱাৰ মাইনাছ ওৱানৰ সলনি কি সংখ্যা হ'ব বা এন স্কুৱাৰ প্লাছ ওৱানৰ সলনি কি সংখ্যা হ'ব আমি গম পাই যাম। চ' এতিয়া আমি টু এন সমান কি ধৰিলোঁ, আঠ ধৰিলোঁ হয়নে, আৰু এনৰ সমান কি হ'ব, চ' দুইটা ফালে লৈ হা, এনৰ সমান দুইটা ফালে ল'লে কি হ'ব, পুৰণি ফালে ল'লে হৰণ যাবনে, চ' দুই আঠ কিবা যাব তেতিয়া চাৰিবা, ত' এনৰ সমান আমি কি পালোঁ, চাৰি পালোঁ, আটাইতকৈ সৰু সংখ্যাটো আঠ, তাৰপিছত আমি এন তাৰপৰা তাৰপৰা আমি এনৰ মানে কি পাই গ'লোঁ, চাৰি পাই গ'লোঁ, আৰু এন মানে কি হ'লে, স্বাভাৱিক সংখ্যা হ'ব লাগিব, গতিকে এনটো আমি কি চাৰিটো স্বাভাৱিক সংখ্যা হয়নে, এতিয়া বাকী দুটা সংখ্যা ল'ব লাগে, সৰুটো আমি ইয়াত পালোঁৱেই, বাকী দুটা সংখ্যা ল'ব লাগে, ত' এন স্কুৱাৰ মাইনাছ ওৱান, গতিকে এনৰ ঠাইত মই কি পালোঁ, চাৰি পালোঁ, আৰু এনৰ ঠাইত মই চাৰি বঢ়াই দিলোঁ, ফ'ৰ স্কুৱাৰ মাইনাছ ওৱান, ত' চাৰি স্কুৱাৰ মানে কিমান হ'ব তেতিয়াহ'লে, ষোল্ল হ'ব, ষোল্লৰ পৰা এক বিক কৰিলে কিমান হ'ব, পোন্ধৰ, ত' এন স্কুৱাৰ মাইনাছ ওৱান সমান কি পালোঁ, পোন্ধৰ পালোঁ, হয়নে, তাৰপিছতে এন স্কুৱাৰ প্লাছ ওৱান, গতিকে এনৰ ঠাইত মই কি বহাম তেতিয়া, ফ'ৰটো বহাম, ত' এনৰ ঠাইত ফ'ৰ পালোঁ, ফ'ৰ স্কুৱাৰ প্লাছ ওৱান, ত' ফ'ৰ স্কুৱাৰ মানে কিমান হ'ব, ষোল্ল যোগে কিমান হ'ব তেতিয়াহ'লে, সোতৰ হ'ব। কি কিছু কথাটো বুজি পোৱা হৈছেনে, যে পাইথাগৰৰ তৈৰ চবতকৈ সৰু সংখ্যাটো আমাক দিয়া আছে আঠ, আৰু বাকী দুটা সংখ্যা কি হ'ব, পোন্ধৰ আৰু সোতৰ হ'ব, অৰ্থাৎ আঠ বা সোতৰ পাইথাগৰৰ তৈৰটো হ'ব। চ' নিশ্চয় চাগে বুজি পাইছা যে কেনেকৈ আমি পাইথাগৰৰ তৈৰ উলিয়াব পাৰিম, টু এন কমা এন স্কুৱাৰ মাইনাছ ওৱান কমা এন স্কুৱাৰ প্লাছ ওৱান, এই ধৰ্মটো সহায়ত। ত' নিশ্চয় চাগে এইখিনিকে তোমালোকে বুজি পাইছা, যদি বুজি পাইছা আমি যিখিনি অনুশীলনী আছে অনুশীলনী কোৱেশ্যনলৈ আমি আগবাঢ়াওঁ, ত' ব'লা তেতিয়া অনুশীলনী কোৱেশ্যন আমি আৰম্ভ কৰোঁ। ত' ফাৰ্ষ্ট কুৱেশ্যন কি দিয়া চোৱা, যে তলৰ সংখ্যাবোৰ বৰ্গ ওলোৱা, তল কি সংখ্যা দিয়া আছে, সাতাইছ, বাৱন্ন, ঊনসত্তৰ, এষষ্ঠি, দুশ তেষষ্ঠি, আমি কি ল'ব লাগে, সিহঁতক বৰ্গ উলিয়াব লাগে, এটা সাতাইছৰ বগ উলিয়াব লাগে, মানে তাৰপিছতে বাৱন্ন বগ উলিয়াব লাগে, ছিক্সটি নাইনৰ বগ উলিয়াব লাগে, এষষ্ঠি বগ উলিয়াব লাগে, দুশ তেষষ্ঠি আমি বগ উলিয়াব লাগে। এতিয়া আমি যদি বগ যদি উলিয়াব লাগে তেনেহ'লে বগ মানে কি, সাতাইছৰ বগ যদি আমি উলিয়াব লাগে, আমি সাতাইছটো কিবা পোন কৰিব লাগিব, দুবাৰ পোন কৰিব লাগিব, অৰ্থাৎ সাতাইছ স্কুৱাৰ, হয়নে, সাতাইছ স্কুৱাৰ মানে সাতাইছৰ বগ, আৰু সাতাইছটো দুবাৰ পোন কৰিলে আমি যিটো সংখ্যা পাম সেইটো কি হ'ব, সাতাইছৰ বৰ্গ হ'ব। এতিয়া আমি কেনেকৈ কৰিম চোৱা, তেতিয়াহ'লে সাতাইছৰ বগত আমি কেনেকৈ উলিয়াম, চ' সাতাইছৰ বগ আমি কেনেকৈ লৈছো, চ' সাতাইছৰ বগ মানে আমি কি গম পাম, যে সাতাইছ স্কুৱাৰ মানে সাতাইছটো কেইবা পোন হ'ব, দুবাৰ পোন হ'ব, আৰু সাতাইছটো দুবাৰ পোন হ'লে আমি কি বুলি ক'ম, সাতাইছ স্কুৱাৰ বুলি ক'ম। এতিয়া সাতাইছটোক মই এনেকৈ লিখিব পাৰিমনে, চাই ল'ব, সাতাইছটো মই এনেকৈ লিখিব পাৰে যে ত্ৰিছ বিয়োগ তিনি পাৰিমনে লিখিব, কাৰণ ত্ৰিছৰ পৰা তিনি গ'লেও কিমান হ'ব, সাতাইছটো হ'ব, বুজি পাইছা কিছু কথা নাই, মই সাতাইছৰ বগ মানে সাতাইছ স্কুৱাৰ, আৰু সাতাইছ সাতাইছ স্কুৱাৰ সাতাইছটো মই কেনেকৈ লিখিব, ত্ৰিছ বিয়োগ তিনি, ওপৰত স্কুৱাৰ আছে, গতিকে মই স্কুৱাৰ চেনি দিলোঁ। এতিয়াতো আমাক কি তেতিয়াহ'লে, এইটো যদি চাওঁ, এইটো এ মাইনাছ বি, এতিয়া আমি কি সূত্ৰ কৰিলে, আমাৰ এ মাইনাছ বি আমি অলপ আগতে পঢ়িছিলোঁ, আমি যেতিয়া যেতিয়া গোটেই টপিকখিনি যেতিয়া আমি আলোচনা কৰিছিলোঁ, গোটেই বৰ্গ সংখ্যা ধৰ্মখিনি যেতিয়া আলোচনা কৰিছিলোঁ, যেতিয়া আমি অভেদ ব্যৱহাৰ কৰিবলৈ কেনেকৈ বৰ্গ সংখ্যা নিৰ্ণয় কৰিব লাগে আমি তোমালোকক দেখুৱাইছিলোঁ, চ' এইটো আমি কি কৰিব পাৰিম, অভেদ ব্যৱহাৰ কৰিবলৈ আমি বৰ্গ সংখ্যা নিৰ্ণয় কৰিব পাৰিম, কেনেকৈ, যে ত্ৰিছ সাতাইছটো আমি কেনেকৈ পাৰিম, ত্ৰিছ বিয়োগ তিনি, ওপৰত সাতাইছৰ ওপৰত স্কুৱাৰ আছে, সেইকাৰণে ত্ৰিছ বিয়োগ তিনি ওপৰত কি হ'ব তেতিয়াহ'লে স্কুৱাৰ হ'ব, বুজি পাইছা কথাটো। এতিয়া এইটো কাৰ সূত্ৰ কাৰ সমান হ'ল তেতিয়াহ'লে, এ মাইনাছ বি তাৰ হ'ল স্কুৱাৰটো সমান হ'লনে, সেইটো সমান কি হয় তোমালোকে নিশ্চয় জানে, যে এ স্কুৱাৰ মাইনাছ টু এ বি প্লাছ বি স্কুৱাৰ, অৰ্থাৎ ইয়াত এ এই ঠাইত ইয়াত কি আছে, আমাৰ ত্ৰিছ আছে, এইটো এইটো কথা যদি এইটো মিলাওঁ, তাত এ আছে, এই ঠাইত আমাৰ কি আছে, ত্ৰিছ আছে, আৰু ইয়াত বি আছে, বি ঠাইত কি আছে, তিনি আছে, হয়নে, গতিকে প্ৰথম সূত্ৰ মানে কি হ'ব, এ স্কুৱাৰ, ত' এ মানে কি আছে, ত্ৰিছ আছে, গতিকে আমাৰ কি হ'ব তেতিয়াহ'লে, ত্ৰিছ স্কুৱাৰ হ'ব, তাত ত্ৰিছটো দিব পৰা হ'ব, তাৰপিছত কি হ'ব, ত্ৰিছ স্কুৱাৰ সূত্ৰ মানে কি আহে, টু ইনটু এ ইনটু বি আহে, গতিকে টু আৰু এ মানে কিমান পাইছোঁ আমি, ত্ৰিছ পাইছোঁ, বি মানে কিমান পাইছোঁ আমি, দুই পাইছোঁ, চ' টু ইনটু এ ইনটু বি প্লাছ বি স্কুৱাৰ, বি মানে কিমান, তিনি আছেনে, গতিকে তিনি স্কুৱাৰ হ'ল। এতিয়া ত্ৰিছটো স্কুৱাৰ কৰিলে কি হ'ব চোৱা, ত্ৰিছটো যদি মই স্কুৱাৰ কৰোঁ, ত্ৰিছ কেইবা পাওঁ, দুবাৰ পাওঁ, তেতিয়াহ'লে ত্ৰিছটো যেতিয়া দুবাৰ পাওঁ হ'ব, তেনেকৈ চাবা, ত্ৰিছৰ বগ মানে ত্ৰিছটো দুবাৰ পাওঁ হ'লেনে, চ' তিনি তিনি গুণ ন, দুটা শূন্য, ত' নশ হ'লেতো হ'লে নশ, তাৰপিছত এইটো পোন কৰি দিয়া, তিনি দুগুণ ত্ৰিছ দুগুণ কিমান, ষাঠি, ষাঠি দুগুণ কিমান তেতিয়াহ'লে, এশ বিছ হ'বনে, ত্ৰিছ দুগুণ ষাঠি, ষাঠি দুগুণ এশ বিছ, আৰু প্লাছ এইটো কি আছে, ন আছে, তিনি তিনি স্কুৱাৰ মানে কিমান, ন, গোটেইকেইটা জোগ বিগ কৰি দিয়া, এনচাৰটো ওলাই যাব, যিটোৱে হ'ব সেইটোৱে সাতাইছ বগ হ'ব। এতিয়া নশ হ'ব, নশ লগত চোৱা, নশ এশ বিছ ন, এশ বিছটো বিগ সংখ্যা, নশতে নতে যোগ সংখ্যা, ত' যোগ সংখ্যাটো আমি প্ৰথমে যোগ কৰিলোঁ, নশ লগত ন যোগ কৰিলে কিমান হ'ব, নশ ন হ'ব, বিগ কিমান হ'ব তেতিয়াহ'লে এশ বিছ, এতিয়া নশ ন পৰা এশ বিছটো বিগ কৰে তেতিয়াহ'লে, এশ বিছটো বিগ কৰিলে কি হ'ব, ন নামি আহিব, ন পৰা শূন্য গ'লে ন, ইয়াৰ পৰা এটা হ'ব দহ, দহ পৰা দি গ'লে কিমান হ'ব তেতিয়াহ'লে আঠ, এটি গ'লে কিমান আঠ, আঠৰ পৰা গ'লে কিমান সাত, অৰ্থাৎ ছেভেন এইট নাইন, বুজি পাইছে নহয়, আৰু নশ ন পৰা যেতিয়া আমি এশ বিছ বিক বিক কৰিম কিমান পাম, ছেভেন এইট নাইন, অৰ্থাৎ সাতাইছশ বগ কিমান পালোঁ তেতিয়াহ'লে ছেভেন এইট নাইন। চ' এনেকুৱাকৈ তোমালোকে বাকীকেইটা যিকেইটা দিয়া আছে তোমালোকৰ ছিক্সটি নাইন, এশ চাৰি, দুশ তেষষ্ঠি, তোমালোকে সেইকেইটা কৰিব পাৰিবা।
কিন্তু তোমালোকে যদি 263 যদি চোৱা 263 যদি অভেদ কটাই পেলাই যদি কৰিব যোৱা তোমালোকৰ কাৰণে অকণমান টান হৈ যাব তাতকৈ তোমালোকে 263 যে বগলে পৰিছে চ' 263 বগলে তোমালোকে ডাইৰেক্ট 263 দুটা অপন কৰি দিয়া সেইটোৱে তোমালোকৰ সহজ হ'ব 263 আমি অভেদ কটাই পেলাই কোৱাতকৈ ডাইৰেক্ট 263 বগ যেতিয়া তোমালোকে যেতিয়া উলিয়াবা 263 বগ মানে 263 কি স্কোৱাৰ মানে 263 স্কোৱাৰ আৰু 263 স্কোৱাৰ মানে 263 স্কোৱাৰ 263 স্কোৱাৰ মানে কি হ'ব 263 দুটা অপন হ'ব তো তোমালোকে ডাইৰেক্ট 263 দুটা অপন কৰি দিয়া তাৰপৰা তোমালোকে ওলাই যাব তো তোমালোকে নিশ্চয় চাগে জানা অপন কৰিব 300 অপন গতিকে ফোন কৰি দিবা তোমালোকে 263 বগ তোমালোকে পাই যাবা সেইটো আমি নেক্সট কুৱেশ্যনটো আৰম্ভ কৰোঁ নেক্সট কুৱেশ্যন কি দিয়া আছে দুই নম্বৰ কুৱেশ্যনটো দিয়া আছে যে একৰ পৰা এশলৈকে বহু সংখ্যা কেতিয়া ল'ব অৰ্থাৎ একৰ পৰা এশ ভিতৰত আমাক কেইটা বহু সংখ্যা আছে আমি উলিয়াব লাগিব এতিয়া একৰ পৰা এশলৈকে বহু সংখ্যা উলিয়াবলৈ তোমালোকে একৰ পৰা তোমালোকে বগ একৰ বগ দুই বগ তেনেকৈ উলিয়াব থাকা একৰ বগ দুই বগ তিনি বগ তেনেকৈ তোমালোকে যদি উলিয়াই গৈ থাকিবা তেতিয়া একৰ পৰা এশ ভিতৰত কেইটা বহু সংখ্যা আছে তোমালোকে পাই যাবা চ' কুৱেশ্যন কেনেকৈ হ'ব চোৱা তেতিয়াহ'লে দুই নম্বৰটো যে আমাক কি দিছে একৰ পৰা এশলৈকে কি কৰিব দিছে বগ উলিয়াব দিছে চ' একৰ পৰা এশ ভিতৰত থকা বহু সংখ্যা বুলিবা একৰ পৰা এশলৈকে বহু সংখ্যা এটা লিখা এতিয়া আমাক ক'ব ক'লৈকে দিছে একৰ পৰা এশলৈকে বহু সংখ্যা অৰ্থাৎ একৰ পৰা এশলৈকে আমাক কেইটা বহু সংখ্যা আছে আমি সেইটা উলিয়াব লাগে এতিয়া তোমালোকে কেনেকৈ উলিয়াবা চোৱা একৰ পৰা এশলৈকে যেতিয়া বহু সংখ্যা এটা যেতিয়া উলিয়াব দিছে তোমালোকে প্ৰথম একৰ বগ উলিওৱা চ' একৰ বগ কি তোমালোকে নিশ্চয় জানে একৰ বগ মানে কিমান এক স্কোৱাৰ এক স্কোৱাৰ মানে কিমান এক হয়নে দুই বগ তোমালোকে যদি উলিওৱা চ' দুই বগ কিমান হ'ব টু স্কোৱাৰ মানে কিমান হ'ব চাৰি হ'ব তিনি বগ তোমালোকে যদি উলিওৱা তেতিয়া থ্ৰী স্কোৱাৰ কিমান হ'ব তেতিয়াহ'লে ন হ'ব হয়নে ঠিক তেনেকৈ তোমালোকে চাৰি বগ যদি উলিওৱা কিমান হ'ব তেতিয়াহ'লে ফ'ৰ স্কোৱাৰ মানে কিমান ছিক্সটিন হ'বনে ঠিক তেনেকৈ তোমালোকে যদি পাঁচৰ বগ যদি উলিওৱা কিমান হ'ব তেতিয়াহ'লে ফাইভ স্কোৱাৰ কিমান হ'ব পঁচিছ হ'ব ঠিক তোমালোকে যদি ছয় বগ যদি উলিওৱা কিমান হ'ব তেতিয়াহ'লে ছিক্স স্কোৱাৰটো কিমান হ'ব তেতিয়াহ'লে থাৰ্টি ছিক্স ঠিক তেনেকৈ সাতৰ বগ যদি উলিওৱা কিমান হ'ব তেতিয়াহ'লে ছেভেন স্কোৱাৰ ফৰ্টি নাইন ঠিক তেনেকৈ আঠৰ বগ যদি উলিওৱা তেতিয়া কিমান হ'ব এইট স্কোৱাৰ এইট স্কোৱাৰ মানে আন আঠগুণ কিমান হ'ব ছষষ্ঠি হ'ব হ'বনে ঠিক তেনেকৈ তোমালোকে যদি ন বগ যদি উলিওৱা চ' ন বগ কিমান হ'ব তেতিয়াহ'লে নাইন স্কোৱাৰ মানে কিমান এইটি ওৱান ঠিক তোমালোকে তেনেকৈ দহৰ বগ যদি উলিওৱা দহ বগ কিমান হ'ব টেন স্কোৱাৰ আৰু টেন স্কোৱাৰ মানে হাণ্ড্ৰেড আৰু তোমালোকে যদি ইঘাৰ বগ যদি উলিওৱা ইঘাৰ বগ কিমান হ'ব এশ একৈছ গতিকে এশ একৈছটো আমাৰ এশ এশ ভিতৰত হ'ল যে নাই হোৱা একৰ পৰা এশলৈকে বুলি কৈছে গতিকে এশ একৰ পৰা এশলৈকে আমি কোনকেইটা বৰ্গ সংখ্যা পালোঁ তেতিয়াহ'লে এক চাৰি ন ষোল্ল পঁচিছ চৌত্ৰিছ ঊনপঞ্চাছ ছষষ্ঠি একাশী আৰু এশ দীঘাৰ বগলৈ আমি এশ একৈছ পাম আৰু এশ একৈছটো এশতকৈ কি ডাঙৰ হয়নে আমাক এশ একৰ পৰা এশলৈকে কৈছে গতিকে ইঘাৰ বগলৈ ইয়াত কি নাহিব তেতিয়াহ'লে চ' নিশ্চয় চাগে তোমালোকে বুজি পাইছা সেইখিনিকে ছেকেণ্ড কুৱেশ্যনো তোমালোকে পাৰিবা চোৱা ছেকেণ্ড কুৱেশ্যনে কি দিছে যে দুশৰ পৰা তিনিশৰ মাজত থকা বৰ্গ সংখ্যাকেইটা লিখা এতিয়া দুশৰ পৰা তিনিশৰ মাজত থকা যদি বৰ্গ সংখ্যাকেইটা যদি লাগে দুশৰ পৰা কাৰ মাজত থকা তিনিশ তিনিশৰ ভিতৰত থকা এতিয়া তোমালোকে কি কৰিব লাগে যিবিলাক বৰ্গ সংখ্যা দুশ আৰু তিনিশৰ মাজত থাকিব এতিয়া দুশ আৰু তিনিশৰ মাজত যদি থকা বৰ্গ সংখ্যা তোমালোকে যদি লোৱা চৈধ্য বগ তোমালোকে চৈধ্যলৈকে যদি চোৱা চৈধ্য বগলৈকে যদি লোৱা তোমালোকে চৈধ্য বগ ল'লে সেই বগকেইটা এশ এশৰ পৰা দুশ ভিতৰত থাকিব অৰ্থাৎ ইঘাৰ বগৰ পৰা চৈধ্য বগলৈকে তোমালোকে যদি লোৱা তেতিয়া সেই বগকেইটা এশৰ পৰা দুশ ভিতৰত মানে দহ বগৰ পৰা তোমালোকে যদি চৈধ্য বগলৈকে যদি লোৱা দহ বগ এশ এঘাৰ বগ এশ একৈছ বাৰ বগ এশ চৌৰাল্লিছ তেৰ বগ এশ ঊনসত্তৰ আৰু চৈধ্য বগ ওৱান নাইণ্টি ছিক্স গতিকে চৈধ্যলৈকে বগ ল'লে দহৰ পৰা চৈধ্যলৈকে এশৰ পৰা দুশ ভিতৰত থাকিব কিন্তু যেতিয়া তোমালোকে পোন্ধৰ পৰা যেতিয়া বগ যেতিয়া ল'বা পোন্ধৰ বগ কিমান দুশ পঁচিছ তো পোন্ধৰ পৰা বগ লোৱাৰ লগে লগে সেই বগ সংখ্যাখিনি ক'ৰপৰা থাকিব দুশৰ পৰা তিনিশ ভিতৰত থাকিব কিন্তু ক'লৈকে থাকিব চোৱা পোন্ধৰ বগ দুশ পঁচিছ ঠিক তেনেকৈ তোমালোকে ষোল্ল বগ লোৱা সোতৰ বগ লোৱা সোতৰ বগ হ'ব টু এইটি নাইন ওঠৰ বগ লোৱা ওঠৰ বগ হ'লে বেছি হৈ যাব তোমালোকে মাত্ৰ তিনিটা সংখ্যাৰ বগ থাকিব পোন্ধৰ ষোল্ল সোতৰ এই তিনিটা সংখ্যাৰ বগৰে কি থাকিব দুশ আৰু তিনিশৰ মাজত থাকিব নিশ্চয় চাগে তোমালোকে বুজি পাইছা অৰ্থাৎ দুশৰ পৰা তিনিশ তিনিশৰ মাজত থকা বৰ্গ সংখ্যাটা কোনকেইটা বৰ্গ সংখ্যা হ'ব তেতিয়াহ'লে পোন্ধৰ বগ হ'ব হয়নে তাৰপিছতে ষোল্ল বগ হ'ব আৰু সোতৰ বগ এই তিনিটা এই পোন্ধৰ ষোল্ল সোতৰ এই তিনিটা সংখ্যাৰ বগকেইটা কাৰ মাজত থাকিব দুশৰ পৰা তিনিশৰ মাজত থাকিব তো নিশ্চয় চাগে বুজি পাইছা তোমালোকে আৰু চাৰি নম্বৰ কুৱেশ্যনটো কি দিয়া কি দিয়া চোৱা যে তলৰ বৰ্গ সংখ্যাকেইটা দুটা কমিক ত্ৰিভুজৰ সংখ্যা যোগফল হিচাপে দেখুৱাওক তাত কিছুমান বৰ্গ সংখ্যা দিয়া আছে এই বৰ্গ সংখ্যাকেইটাক আমি কি দেখুৱাব লাগে কমিক ত্ৰিভুজৰ যোগফলৰ সংখ্যা হিচাপে দেখুৱাব লাগে কমিক ত্ৰিভুজৰ যোগফল ত্ৰিভুজৰ সংখ্যা এতিয়া কমিক ত্ৰিভুজৰ সংখ্যা মানে বুজি পাইছানে কমিক মানে একেলগে থকা সংখ্যা আৰু ত্ৰিভুজৰ সংখ্যা মানে যিবিলাক সংখ্যা দি পেলাই মই এটা ত্ৰিভুজ অংকন কৰিব পাৰিম কোনকেইটা আছিলে এক আছিলে তিনি আছিলে তাৰপিছত কি আছিলে ছয় আছিলে দহ আছিলে তাৰপিছত পোন্ধৰ আছিলে চ' এনেকৈ আমি ত্ৰিভুজৰ সংখ্যাবিলাক উলিয়াই পেলাই যি কি কৰিব দিছে বা দুটা কমিক ত্ৰিভুজৰ সংখ্যা যোগফল হিচাপে দেখুৱাব দিছে তলৰ বৰ্গ সংখ্যাবোৰ তো এটা কৰিলে তোমালোকে নিশ্চয় বুজি পাবা চ' চাৰিলৈ প্ৰথমটো কি দি আছে চাৰি নম্বৰটো তোমালোকে যদি চোৱা তো চাৰি নম্বৰ কি দিয়া ছিক্সটি ফ'ৰটো চোৱা তোমালোকে চাৰি নম্বৰ চলিউশ্যন ছিক্সটি ফ'ৰটো তো ছিক্সটি ফ'ৰটো কি দি আছে ছিক্সটি ফ'ৰক আমি কি দেখুৱাব লাগে দুটা কমিক ত্ৰিভুজৰ সংখ্যা যোগ কি যে দুটা কমিক ত্ৰিভুজৰ সংখ্যা যোগফল হিচাপে দেখুৱাব দিছে এতিয়া কোন দুটা কমিক ত্ৰিভুজৰ সংখ্যা যোগ কৰিলে আমি কি পাম ছিক্সটি ফ'ৰ কোন দুটা কমিক ত্ৰিভুজৰ সংখ্যা যোগ কৰিলে আমি ছিক্সটি ফ'ৰ পাম এতিয়া ত্ৰিভুজৰ সংখ্যা কোনটো প্ৰথম সেইটো চাই ত্ৰিভুজৰ সংখ্যাকেইটা দিছে কি কি ত্ৰিভুজৰ সংখ্যা হ'ব একটো এটা ত্ৰিভুজৰ সংখ্যা তিনিটো ত্ৰিভুজৰ সংখ্যা তাৰপিছতে ছয়টো ত্ৰিভুজৰ সংখ্যা দহটো ত্ৰিভুজৰ সংখ্যা
তাৰপিছতে মানে কি হ'ব পোন্ধৰটো ত্ৰিভুজৰ সংখ্যা একৈছটো ত্ৰিভুজৰ সংখ্যা একৈছৰ পিছত তোমালোকে যদি চোৱা আঠাইছটো ত্ৰিভুজৰ সংখ্যা আঠাইছৰ পিছত যদি চোৱা তোমালোকে ত্ৰিভুজৰ সংখ্যা হ'ব তেতিয়াহ'লে চৈত্ৰিছটো ত্ৰিভুজৰ সংখ্যা পঞ্চল্লিছটো ত্ৰিভুজৰ সংখ্যা এনেকৈ ওলাই লৈ গৈ থাকিব এতিয়া তোমালোকে এটা কথা মন কৰিবা যে ত্ৰিভুজৰ সংখ্যাবিলাক কেনেকৈ উলিয়াব পাৰিম তোমালোকে চাবা যে ত্ৰিভুজৰ সংখ্যাবিলাক আমি কেনেকৈ উলিয়াব পাৰিম এতিয়া তাহলে একটো আমাৰ কি আছে একটো হৈছে আমাৰ এক নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা তিনিটো আমাৰ দুই নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা ছয়টো তিনি নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা চাৰিটো কেইটামান চাৰিটো দহটো চাৰি নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা পোন্ধৰটো পাঁচ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা একৈছটো ছয় নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা আঠাইছটো সাত নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা চৈত্ৰিছটো আঠ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা পঞ্চল্লিছটো ন নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা ইয়াৰ পিছত কি হ'ব ন নম্বৰ স্থান ইয়াৰ পিছত দহ নম্বৰ স্থান আহিব তো দহ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যাটো তোমালোকে কেনেকৈ লাগিব চোৱা তো তাৰ কাৰণে এটা সূত্ৰ আছে ত্ৰিভুজৰ সংখ্যাৰ সূত্ৰ সেই সূত্ৰটো হৈছে এন ইনটু এন প্লাছ ওৱান বাই টু এই সূত্ৰ এই সূত্ৰটো খাই আমি ত্ৰিভুজৰ সংখ্যাবিলাক উলিয়াব পাৰিম যে কেই নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যা লাগে এনটোৱে কি বুজাব স্বাভাৱিক সংখ্যা বুজাব কিন্তু এনটোৱে ইয়াত কি বুজাব অৰ্থাৎ বুজাব যে এনটোৱে স্থানটো বুজাব যে কেই নম্বৰ স্থান তো আমি ন নম্বৰলৈকে পালোঁ ন নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যাটো কি পঞ্চল্লিছ আমাক কি লাগে ধৰি লওক দহ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যাটো লাগে অৰ্থাৎ এন ইকুৱেল কিমান হ'ব তেতিয়াহ'লে টেন দহ নম্বৰ স্থান থকা ত্ৰিভুজৰ সংখ্যাটো নে তো কি অৱস্থা দিলে দহ পূৰণ দহ যোগ এক তলত কি হৈ তালে দুই হ'ব এতিয়া দুইয়ে ধৰক কিবা যাব তেতিয়াহ'লে পাঁচবাৰ যাবনে দুয়ে ধৰক পাঁচবাৰ আৰু দহ পোন এঘাৰ তো দহ পোন এঘাৰ হ'লে কিমান হ'বলৈ এঘাৰ পোন পাঁচ কিমান পাঁচপন্ন হ'ব অৰ্থাৎ দহ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যাটো কি হ'ব তালে পাঁচপন্ন হ'ব কথাটো বুজি পাইছেনে দহ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যাটো পাঁচপন্ন ঠিক তেনেকৈ আমাক যদি উলিয়াব যদি দি থাকে যে বাৰ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যাটো কি এনৰ ঠাইত বাৰ বহাই দিব বা তোমালোক যদি কয় বিছ নম্বৰ স্থানত থকা ত্ৰিভুজৰ সংখ্যাটো কি তো আমি এই সূত্ৰটো খোৱাত এন ইনটু এন প্লাছ ওৱান বাই টু এই সূত্ৰটো খোৱাত আমি ত্ৰিভুজৰ সংখ্যাবিলাক উলিয়াব পাৰিম বা তোমালোকে ইয়াত যদি এটা লক্ষ্যক যদি কোৱা কি লক্ষ্য কৰিব চাবা তোমালোকে যে একৰ লগত কি যোগ কৰিলে দুই হ'ব তিনি হ'ব দুই যোগ কৰিলে তিনি হ'বনে তিনিৰ লগত কি যোগ কৰিলে ছয় আছে তিনিৰ লগত তিনি যোগ কৰিলে ছয় আছে ছয়ৰ লগত চাৰি যোগ কৰিলে দহ আছে দহৰ লগত পাঁচ যোগ কৰিলে পোন্ধৰ আছে পোন্ধৰ লগত ছয় যোগ কৰিলে একৈছ আছে একৈছৰ লগত সাত যোগ কৰিলে আঠাইছ আছে আঠাইছৰ লগত ন যোগ কৰিলে চল্লিছ আছে চৈত্ৰিছৰ লগত কি হ'ব তেতিয়ালে আঠাইছৰ লগত আঠ যোগ কৰিলে চল্লিছ আছে চল্লিছৰ লগত ন যোগ কৰিলে পঞ্চল্লিছ আছে পঞ্চল্লিছৰ লগত দহ যোগ কৰিলে কিমান আছে পাঁচপন্ন আছে ইয়াৰ পিছৰ সংখ্যাটো যদি লাগে পাঁচপন্নৰ লগত এঘাৰ যোগ কৰি দিয়ে কিমান হ'ব তেতিয়ালে পাঁচে একৈছৰ পাঁচে একৈছৰ ছিক্সটি ছিক্স ইয়াৰ পিছত দহ এঘাৰ আছে ইয়াৰ বাৰ যোগ কৰা বাৰ যোগ কৰিলে কিমান হ'ব তেতিয়ালে ছয় দুই আঠ ছয়কৈ সাত ছেভেণ্টি এইট চ' আমি এনেকৈ উলিয়াব পাৰিম বুজি পাইছে নহ'লে ক্ৰমিকভাৱে পোৱাৰ পিছত আমি কি কৰিম ক্ৰমান্বয়ে দুই তিনি চাৰি পাঁচ ছয় তাৰপিছতে ছয় দুই সাত আঠ ন দহ এঘাৰ বাৰ তাৰপিছত তেৰ আমি যোগ কৰিলে আমি ত্ৰিভুজৰ সংখ্যাবিলাক পাই পাই গৈ থাকিম আৰু নহ'লে আমাক যদি কয় যে পোন্ধৰ নম্বৰ স্থানত ত্ৰিভুজৰ সংখ্যাটো কি উলিয়াব যদি লাগে এন ইনটু এন প্লাছ ওৱান বাই টু আমি সূত্ৰটো খোৱাত উলিয়াব পাৰিম এতিয়া আমাক কি লাগে ছিক্সটি ফ'ৰ লাগেনে তো ছিক্সটি ফ'ৰটো কোন দুটা ত্ৰিভুজৰ সংখ্যা যোগফল হিচাপে দেখাব পাৰিম চোৱা আমি যদি চাওঁ ছিক্সটি ফ'ৰ আঠ আৰু ছয় আঠাইছ চৈধ্য আছেনে অৰ্থাৎ আঠাইছ যোগ চৌত্ৰিছ তো দুটা ত্ৰিভুজৰ সংখ্যা যোগফল হিচাপে আমি কি কৰিম দেখুৱাব পাৰিম তাৰপিছত আৰু তেনেকুৱা কি দিছে চোৱা তোমালোকৰ প্ৰশ্নত কি দিয়া আছে যে কোন দুটা ইয়াৰ পিছত পিছৰ বৰ্গ সংখ্যাটো আমাক কি দিয়া আছে পিছতো দিয়া আছে এইটি ওৱান গতিকে এইটি ওৱানটো আমাক কোন দুটা ত্ৰিভুজৰ সংখ্যা যোগফল হিচাপে দেখুৱাব পাৰিম চোৱা এইটি ওৱান লাগে নে আমাক চ' এইটি ওৱান যদি লাগে এইটো হৈ আছেনে পাঁচে ছয় এঘাৰ উকলি বয়স এইটো বেছি হ'ব তেতিয়াহ'লে এইটি ওৱান লাগে নে আমাক ছয় পাঁচে এঘাৰ উকলি বয়স ছয় চাৰে তিনি সাত সাতে এঘাৰ অৰ্থাৎ থাৰ্টি ছিক্স যোগ পঞ্চল্লিছ চ' এনেকৈ তোমালোকে ত্ৰিভুজৰ সংখ্যাবিলাক উলিয়াই পেলাই বাকী যিকেইটা সংখ্যা দিছে সেইকেইটা সংখ্যা তোমালোকে কি কৰিব পাৰিব তেতিয়াহ'লে সেইকেইটা সংখ্যাৰ কমজোতা কমিক ত্ৰিভুজৰ সংখ্যা যোগফল হিচাপে তোমালোকে প্ৰকাশ কৰিব পাৰিবা তো চাই নম্বৰত তোমালোকে নিশ্চয়চাই কৰিব পাৰিবা যদি বুজি পাইছা তো এইবাৰ আমি আৰম্ভ কৰোঁ পাঁচ নম্বৰ কুৱেশ্যনটো তো পাঁচ নম্বৰ কুৱেশ্যনটো কি দিছে চোৱা তেতিয়ালৈ পাঁচ নম্বৰ কুৱেশ্যনটো দিছে যে তলৰ কোনটো বৰ সংখ্যা নহয় যুক্তি সহকাৰে উল্লেখ কৰা বৰ সংখ্যা নহয় নে বুলি আমাৰ যুক্তি সংখ্যা উল্লেখ কৰিব দিছে এতিয়া তোমালোকে যেতিয়া সাতশ বিয়াশী এইটো বৰ সংখ্যা হ'ব নে বাৰু নহয় কিয় বৰ সংখ্যা নহয় আমি পাইছিলোঁ যে যিবিলাক সংখ্যা বৰ্গ নহ'ব সেইবিলাক সংখ্যা এককৰ ঘৰত যিবিলাক সংখ্যা একক ঘৰত মানে একক ঘৰত যদি দুই তাৰপিছতে সাত তাৰপিছতে আঠ এইকেইটা সংখ্যা যদি থাকে দুই সাত দুই তিনি সাত আঠ এইকেইটা সংখ্যা যদি থাকে তেনেহ'লে সেই সংখ্যাকেইটা কি বুলি নকয় বৰ সংখ্যা বুলি নকয় একক ঘৰত একক ঘৰত যদি দুই থাকে একক ঘৰত যদি তিনি থাকে একক ঘৰত যদি সাত থাকে একক ঘৰত যদি আঠ থাকে সেই সংখ্যাবিলাকক কি বুলি নকয় বৰ সংখ্যা বুলি নকয় থাকি একক ঘৰত কি আছে দুই আছে বৰ সংখ্যা নহ'ব এইটো বৰ সংখ্যা হ'ব নাইন ছিক্স ওৱান কাৰণ ইয়াৰ ঘৰত কি আছে এক আছে কাৰণ আমি পাইছিলোঁ যে যিবিলাক বৰ্গ সংখ্যা সেই বৰ্গ সংখ্যা বৰ্গ সংখ্যা যিবিলাক সংখ্যা বৰ্গ হ'ব সেই বৰ্গ সংখ্যাবিলাক একক ঘৰত কি থাকিব এক থাকিব তাৰপিছতে কি থাকিব চাৰি থাকিব হয় তাৰপিছতে কি থাকিব চাৰি থাকিব পাঁচ থাকিব ছয় থাকিব আৰু ন থাকিব এইকেইটা সংখ্যা যদি এককত থাকে সেইটা বৰ্গ সংখ্যা হ'ব যদি বৰ্গ সংখ্যা হ'ব এইটো নহয় কিয় নহয় একক আঠ আছে মই কৈছিলোঁ যে দুই তিনি সাত আঠ এইকেইটা যদি একক থাকে তাই বৰ সংখ্যা নহয় গতিকে একক আঠ আছে গতিকে ই নহয় এইটো হ'বনে থ্ৰী টু ফ'ৰ টু ফ'ৰ নাইন হ'ব কাৰণ একক ন আছে এইটো ছিক্স ফ'ৰ জিৰ' এইটো নহয় কিয় বৰ সংখ্যা নহয় চোৱা এটা ই এটা শূন্যতম সংখ্যা যদি লাষ্টৰ ফালে যদি শূন্য থাকে সেইটো শূন্যতম সংখ্যা বুলি কয় আৰু যদি বৰ সংখ্যা যদি হয় শূন্যত কোনবিলাক শূন্যতম সংখ্যা আমি বৰ সংখ্যা বুলি কওঁ বা বৰ সংখ্যা কোনবিলাক শূন্যতম সংখ্যা আমি বৰ
সংখ্যা বুলি কম যে যিবিলাক শূন্যতৰ সংখ্যা শেষত শূন্যটো জোৰা হিচাপে থাকিব লাগিব ছশ চল্লিছটো বৰ সংখ্যা এইকাৰণে নহয় কাৰণ ছশ চল্লিছত শূন্য জোৰা হিচাপে নাই শূন্যটো শূন্যতৰ সংখ্যাটো বা শূন্যন্ত সংখ্যাটো জোৰা হিচাপে থাকিব লাগিব তো শূন্যত ইয়াত কি আছে ছিংগুল আছে সেনে কি কি নহয় বহু সংখ্যা নহয় ওৱান ফাইভ ছিক্স ইউ নহয় কাৰণ এককত তিনি আছে টু এইট ছেভেন ইউ নহয় এককত তিনি আছে হয়নে এককত কি আছে সাত আছে গতিকে বহু সংখ্যা নহয় তাৰপিছতে এইটো যদি চোৱা ন হাজাৰ তো লাষ্টৰ শূন্য কেইটা আছে তিনিটা আছে তিনি অযুগ্মভাৱে আছে মানে শূন্যটো কি আছে অযুগ্মভাৱে আছে যদি শূন্যবিলাক যদি অযুগ্মভাৱে থাকে তেনে সেই সংখ্যাবিলাক আমি বহু সংখ্যা বুলি নকওঁ কথাটো বুজি আছেনে যে যিবিলাক সংখ্যাত কি হ'ব শূন্যটো অযুগ্ম হিচাপে থাকিব সেইবিলাক আমি কি বুলি নকওঁ বহু সংখ্যা বুলি নকওঁ যদি যুগ্ম হিচাপে থাকে তাক আমি বহু সংখ্যা বুলি ক'ব পৰা যায় কিন্তু ইয়াত শূন্যটো অযুগ্ম হিচাপে আছেনে গতিকে বহু সংখ্যা বুলি নকয় ইয়াতো শূন্য কি আছে অযুগ্ম হিচাপে আছে এটা এটা আছে কিন্তু তাক কি বহু সংখ্যা বুলি নকয় চ' তোমালোকে চাগে নিশ্চয় বুজি পাইছা কাৰণ এই গোটেইখিনি কুৱেশ্যন আমি যিখিনি মেইন মেইন টপিকছখিনি মানে যি য'ৰ পৰা কুৱেশ্যনবিলাক দিয়া আছে তাৰ ধাৰণাখিনি বা ধৰ্মখিনি সেই ধৰ্ম যিখিনি ধৰ্ম আমি আলোচনা কৰি আছিলোঁ সেই ধৰ্মখিনিৰ ওপৰতে অনুশীলনী কুৱেশ্যনখিনি দিয়া আছে যে তোমালোকে এতিয়ালৈকে যদি সেই ধৰ্মখিনি যদি চোৱা নাইকিয়া বহু সংখ্যা ধৰ্মসমূহ বা তোমালোকে ইয়াৰ আগৰ ভিডিঅ'বিলাক তোমালোকে চাব পাৰিবা ক্লাছ ভিডিঅ' প্লে'লিষ্ট আছে তাত গৈ চাব পাৰিবা আমি গোটেই ধৰ্মসমূহ ধুনীয়াকৈ আলোচনা কৰি দিয়া আছে আৰু গোটেই ধৰ্মসমূহ যদি তোমালোকে বুজি পাই যোৱা তো অনুশীলনী কুৱেশ্যনখিনি তোমালোকে নিজে কৰি পাৰিবা তো আজিলৈ আমি ইমানতে খাম চাৰি নম্বৰ কৈছোঁ পাঁচ নম্বৰ কৈছোঁ তোমালোকে চ' তোমালোকে চাগে বুজি পাইছা এটা যুক্তি খুৱাই কেনেকৈ লিখিব লাগিব আৰু যদি বুজি নোপোৱা তেনেহ'লে কমেণ্ট কৰিবলৈ জনাবা তো ইয়াৰ পিছৰ ভিতৰত আমি ছয় নম্বৰ কোৱেশ্যনৰ পৰা আলোচনা কৰিম তো আজিলৈ ইমানেই যদি ভাল লাগিছে লাইক এটা কৰিবা আৰু যদি নতুনকৈ যদি কোনোবা ভিডিঅ'টো চাই আছে আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা তো আজিলৈ ইমানেই ধন্যবাদ।